হয়, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছিলে ড্ৰাগছ বিৰোধী অভিযানত, ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে। কিন্তু তথাপিও যে আৰক্ষী প্ৰশাসনক আৰু খুদ মুখ্যমন্ত্ৰীগৰাকীয়ে যে কেৰেপ নকৰে একাংশ ড্ৰাগছ মাফিয়াই, যোৱা নিশা নগাঁও আৰক্ষীৰ হাতত পুনৰ এনকাউণ্টাৰ হৈছিলে এটা দুৰ্ধৰ্ষ, মণিপুৰৰ এটা দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া আৰ কে হপিনছন। মই বৰ্তমান উপস্থিত নগাঁৱৰ ভোগেশ্বৰী ফুকনি অসম চিকিৎসালয়ত। ইয়াতেই এই চিকিৎসালয়খনতে বৰ্তমান ভৰ্তি হৈ আছে দুৰ্ধৰ্ষ ডকাইত, প্ৰায় দুই কোটি মূল্যৰ হেৰইন লৈ আহিছিলে ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখে লৈ আহিছিলে। কিন্তু তাৰ কিন্তু এটা গোপন সূত্ৰৰ ভিত্তিত নগাঁও আৰক্ষীয়ে যি নগাঁৱৰ যি বাইপাছ আছে, বাইপাছত তাক ধৰিছিলে, ধৰি পেলাই তাক কিন্তু বাৰে বাৰে তাক ৰখিবলৈ কোৱা হৈছিল, ৰখিব তাক পলায়নৰ চেষ্টা কৰোঁতে তাক গুলিয়াবলৈ গুলিয়াইছিলে। কিন্তু এটা কথা ক'ব লাগিব, সেই গুলীয়া গুলিত কিন্তু নগাঁও টাউন শাখাৰ এগৰাকী আৰক্ষী বিষয়া লক্ষেশ্বৰ বৰা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে। আৰু লক্ষেশ্বৰ বৰাক নৈ ওচৰত লক্ষেশ্বৰ বৰাক ড্ৰাগছ মাফিয়া মণিপুৰৰ দুৰ্দশ ড্ৰাগছ মাফিয়াটোৱে বেয়াকৈ প্ৰহাৰ কৰিছে। প্ৰহাৰ কৰাৰ ফলত কিন্তু আঘাতপ্ৰাপ্ত হৈছিলে। বৰ্তমান এই চিচিও মোৰ ভিডিঅ' পাইছোঁ দেখুৱাব, ইয়াত এই বৰ্তমান চিচিউটোতে দুৰ্দশ যিটো মণিপুৰৰ যি দুৰ্দশ ড্ৰাগছ মাফিয়া আৰ কে হপিনছন ইয়াত ৰখোৱা হৈছে। গতিকে এটা কথা ক'ব লাগিব যে যিমানেই আৰক্ষী তৎপৰ হৈছে, যিমানেই কঠোৰ হৈছে আৰক্ষী প্ৰশাসন, বা যিমানেই মুখ্যমন্ত্ৰীগৰাকীয়ে যিমানেই নকওক, তাৰপিছতো কিন্তু একাংশ যি ড্ৰাগছ মাফিয়া আছে, একাংশ ড্ৰাগছ মাফিয়াই কিন্তু অবাধে চলাই গৈছে। মই বৰ্তমান দেখুৱাবলৈ অনুৰোধ জনাম, এইদৰে পৰি আছে দুৰ্দশ ড্ৰাগছ মাফিয়া আৰ কে হপিনছন, এটা দুৰ্দশ ড্ৰাগছ মাফিয়া মণিপুৰৰ হয় আৰু ডিমাপুৰৰ পৰা ড্ৰাগছ লৈ গৈছিলে গুৱাহাটী অভিমুখে, বাৰে বাৰে ৰখিবলৈ কোৱা সত্য কোনো ৰখা নাছিলে। তাৰপিছত কিন্তু যিগৰাকী নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱৰ নেতৃত্বত যোৱা এটা আৰক্ষী দলে গুলিয়াবলৈ বাধ্য হৈছিলে, ভৰিত গুলিয়াইছিলে। গতিকে আৰু এটা কথা উল্লেখ কৰোঁ এইখিনি, যে নগাঁও নগৰ শাখাৰ যিগৰাকী আৰক্ষী বিষয়া, মই পূৰ্বতে উল্লেখ কৰিছোঁ, লক্ষেশ্বৰ বৰাক বেয়াকৈ আঘাতপ্ৰাপ্ত কৰিছে, নৈ ওচৰত আঘাতপ্ৰাপ্ত কৰিছে। গতিকে ক'ব লাগিব যে বাৰে বাৰে নগাঁও আৰক্ষী হওক বা নগাঁও প্ৰশাসন হওক বা মুখ্যমন্ত্ৰীগৰাকী কঠোৰ ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ হৈছে। কিন্তু তাৰপিছতো কিন্তু দেখা পোৱা গৈছে যে একাংশ ড্ৰাগছ মাফিয়াই কিন্তু এতিয়াও কিন্তু অবাধে কিন্তু ড্ৰাগছৰ যি বেহা কিন্তু চলাই গৈছে। এটকা দুটকা নহয়, পূৰ্বে উল্লেখ কৰিছোঁ, এটকা দুটকা নহয়, প্ৰায় দুই কোটি মূল্যৰ হেৰইন লৈ আহিছিলে, এখন এল্ট' গাড়ীত লৈ আহিছিলে, ডিমাপুৰৰ পৰা লৈ আহিছিলে গুৱাহাটী অভিমুখে লৈ আহিছিলে, বাৰে বাৰে ৰখিবলৈ কোৱা হৈছিলে, কিন্তু ৰখা নাছিলে। তাৰপিছত কিন্তু আৰক্ষী বাধ্য হৈছিলে গুলিয়াবলৈ, নৈ ওচৰৰ এটা জেগাত তেওঁক লৈ যোৱা হৈছিলে। সেই স্থানতে লক্ষেশ্বৰ বৰা নামৰ এগৰাকী আৰক্ষী বিষয়াক বেয়াকৈ প্ৰহাৰ কৰিছিলে এই দুৰ্দশ ড্ৰাগছ মাফিয়া আৰ কে হাঞ্চনে। গতিকে ক'ব লাগিব যে যিমানে আৰক্ষী কঠোৰ হৈছে, যিমানে মুখ্যমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে সকিয়নি দি আছে, যিমানে জেহাদ ঘোষণা কৰিছে, তাৰপিছত কেৰেপ যে নকৰে একাংশ ড্ৰাগছ মাফিয়া, কিন্তু এতিয়াও বৰ্তমান কিন্তু কেৰেপ কৰা নাই, যে অবাধে তেওঁলোকে চলাই গৈছে যি ড্ৰাগছৰ যি বেহা, ড্ৰাগছৰ যিখন বজাৰ যে তেওঁলোকে অবাধে চলাই গৈছে, এল্ট' গাড়ী এখন লৈ আহিছিলে, এল্ট' গাড়ীখন জব্দ কৰা হৈছে, 2 কোটি মূল্যৰ হেৰইন জব্দ কৰা হৈছে। যে কিন্তু এটা কথা উদ্বেগজনক কথা যে আৰক্ষী কঠোৰ, প্ৰশাসন কঠোৰ, খুদ মুখ্যমন্ত্ৰীগৰাকীয়ে জেহাদ ঘোষণা কৰাৰ পাছতো কিন্তু একাংশ ড্ৰাগছ ব্যৱসায়ীয়ে এতিয়াও কিন্তু ড্ৰাগছৰ যি বেহা ব্যৱসায় আছে, ব্যৱসায় চলাই গৈছে। কাৰ ছত্ৰছায়াত তেওঁলোকে চলাই থাকিবলৈ সক্ষম হৈছে, বা কাৰ ছত্ৰছায়াত তেওঁলোকে চলাইব পাৰিছে এইটো হ'ল ডাঙৰ প্ৰশ্ন, যে বাৰে বাৰে এনকাউণ্টাৰ কৰা হৈছে ৰাজ্যৰ বিভিন্ন স্থানত, ড্ৰাগছ মাফিয়াই এনকাউণ্টাৰ কৰা হৈছে। তাৰপিছতো কি কাৰণে বা কাৰ ছত্ৰছায়াত তেওঁলোকে, কাৰ আশীৰ্বাদ পুষ্ট হৈ পেলাই তেওঁলোকে ড্ৰাগছৰ যিখন বেপাৰ চলাই গৈছে, এইটো কথা চাব লাগিব। আৰু এটা কথা উল্লেখ কৰিব লাগে, মুখ্যমন্ত্ৰীগৰাকীয়ে খুদ নিজেই জেহাদ ঘোষণা কৰাৰ পাছত কিন্তু এতিয়াও কিন্তু একাংশ ড্ৰাগছ মাফিয়াই অবাধে দি ড্ৰাগছৰ যি বেহা চলাই গৈছে। তাৰ প্ৰমাণ হিচাপে যোৱা নিশা মণিপুৰৰ দুৰ্দশ ড্ৰাগছ মাফিয়া আৰ কে হপিনছনক বাৰে বাৰে ৰখিবলৈ দিয়া হৈছিলে, আৰু কে বাৰে বাৰে ৰখিবলৈ কৈছিলে, কিন্তু নৰখি পলায়নৰ চেষ্টা কৰোঁতে একজাই গুলী মাৰিছিলে। তাৰপিছতে নৰখাৰ পাছত কিন্তু পুনৰ একজাই গুলী মাৰিছে, ভৰিত গুলিয়াবলৈ বাধ্য হৈছিলে। তাৰপিছত যেতিয়া লৈ যোৱা হৈছিলে ড্ৰাগছ মাফিয়াটোক, যেতিয়া লৈ যোৱা হৈছিলে, কিন্তু সেই সময়ত নগাঁও নগৰ শাখাৰ এগৰাকী আৰক্ষী বিষয়া লক্ষেশ্বৰ বৰাক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰিলে পলায়নৰ চেষ্টাও কৰিছিলে। গতিকে ড্ৰাগছ মাফিয়াই কোনো ধৰণৰ সেৱন কৰে নামানে, মুখ্যমন্ত্ৰীগৰাকীয়ে খুদ জহাদ ঘোষণা কৰাৰ পিছতো কিন্তু মুখ্যমন্ত্ৰীগৰাকীৰ কথা কোনো গুৰুত্ব প্ৰদান নকৰে। গতিকে এইসকল ড্ৰাগছ মাফিয়াৰ কাৰণে তিলে নৱপ্ৰজন্ম ধ্বংসৰ গঢ়লৈ গৈ আছে। দুই কোটিৰ মূল্যৰ ড্ৰাগছ, 2 কোটিৰ মূল্যৰ হেৰইন ডিমাপুৰৰ পৰা গুৱাহাটীলৈ লৈ গৈ আছিলে।
মই পুনৰ উল্লেখ কৰিছোঁ, 2 কোটি মূল্যৰ হেৰইন গুৱাহাটীৰ পৰা ডিমাপুৰলৈ লৈ গৈ থকা হৈছিলে। গতিকে নৱপ্ৰজন্মক তিল তিলকৈ ধ্বংস কৰাৰ ই এটা চক্ৰান্ত চলি আছে বা ই এটা প্ৰতিযোগিতা চলি আছে। গতিকে ক'ব লাগিব যে যি ড্ৰাগছৰ যি বিৰুদ্ধে যি জাহাজ ঘোষণা কৰিছে এই এনেকৈ নহ'ব যে ড্ৰাগছৰ পুলিয়াবোৰকো উধাৰিব লাগিব। যি নাগালেণ্ড আছে, যি ডিমাপুৰ আছে, যি মণিপুৰ আছে, সেইসমূহ স্থানত কিন্তু আৰক্ষী কঠোৰ হ'ব লাগিব। সেইসমূহ স্থানত কিন্তু আৰক্ষীয়ে চাপ তন্ন তন্নকৈ পৰীক্ষা কৰিব লাগিব, প্ৰত্যেকখন বাহন পৰীক্ষা কৰিব লাগিব ইয়াত ড্ৰাগছ আহে নেকি। কাৰণ অসমত ড্ৰাগছ আহে, অসমত ড্ৰাগছ সৰবৰাহ হয় কেৱল মাত্ৰ মণিপুৰ, ডিমাপুৰ, নাগালেণ্ডৰ পৰা। গতিকে সেইসমূহ স্থানত কিন্তু আৰক্ষীয়ে কঠোৰ হ'ব লাগিব, আৰক্ষীয়ে টহল দিব লাগিব, তেতিয়াহে কিন্তু ড্ৰাগছ অসমৰ পৰা নিমূল হ'ব। গতিকে এটা কথা ক'ব লাগিব যে মণিপুৰৰ ড্ৰাগছ ব্যৱসায়ী দুৰ্দৰ্শ ড্ৰাগছ মাফিয়াই যোৱা নিশা মণিপুৰৰ পৰা ডিমাপুৰৰ পৰা গুৱাহাটীলৈ 2 কোটি টকা হেৰইন লৈ গৈ আছিলে। গতিকে কোনো ধৰণৰ আৰক্ষীয়ে তাত কিন্তু তালাচী কৰা নাছিলে। এইটো ডাঙৰ কথা যে যি সময়ত আৰক্ষীয়ে তালাচী কৰিব লাগে তাত কোনো ধৰণৰ তাত তালাচী কৰা নাছিলে। কেৱল মাত্ৰ নগাঁৱৰ বাইপাছত গোপন সূত্ৰৰ পম খেদি নগাঁৱত যিগৰাকী অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱ বৰাই তেওঁক ৰখাইছিলে, ৰখাবলৈ চেষ্টা কৰিছে, নৰখোৱাৰ পিছত তেওঁ গুলিয়াবলৈ চেষ্টা কৰিছিল। গতিকে আৰক্ষী কঠোৰ হ'ব লাগিব, যিসমূহ স্থানৰ পৰা ড্ৰাগছ সৰবৰাহ হয় সেইসমূহ স্থানত তেওঁলোক তালাচী কৰিব লাগিব, আৰু যিসমূহ য'ত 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 আৰক্ষী চকী আছে সেইসমূহ আৰক্ষী চকীত আৰক্ষী কঠোৰ হ'ব লাগিব, তেতিয়া কিন্তু ড্ৰাগছ নিমূল হ'ব। গতিকে এটা কথা ক'ব লাগিব যে নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ নেতৃত্বত বা নগাঁৱৰ যিগৰাকী অতিৰিক্ত আৰক্ষী আছে তেওঁ যি কালি যি তৎপৰতা দেখুৱালে সেইবাবেই কিন্তু গুৱাহাটীৰ হওক বা অসমৰ হওক ৰাজ্যৰ